papoi ke kore ne ekhon papoi di bure se gat lo bole mora mora dui wow wow raijo bhavana koi koi bhoi eta bikh apuna etu e dekho mane ekdom phuli goise enoko bikhno lenga lenga khuske aisu obostha beya oh bikh raij bikh kiman gabo bhavana he একেল টাইম 20 দিন মান অকল হিয়নে খৈ গাইছো নি ঠিক নাই মানে তামাম হিয়নে খৈ গাই থকা হৈছে তো আজি হেই ভাওনা আছে দুটা খুর গাম কেনে গাম লাপিছত গম পাবো তো ভাওনা ভিডিও আছে লাসলে যাব তো আজি ভাওনা আছে প্রথম কইবল যাম ইতিয়া আপনি মানে প্রথম কইবল যাম ভাওনা মানে রাংধালি আমাৰ গুলাহাট রাংধালি হাতিয়ে খফল আছে তো না দেহিঙ মৰিয়ে হিয়নে খৈ মানে হিয়নে খৈ গাগা এদিন জপিয়াই মেলি মানে অকুৰা উতে জপিয়াব লাগিব হাঁহিব লাগিব এই ভৰি এটা এনেকুৱা বিখাইছে নহয় ৰাইজ কি ক'ব ওচৰত ভাওনা এখন কেনচেল কৰিম বুলি ভাবিছিলোঁ কিন্তু ৰাইজে মানে নামানে এতিয়া বুজি নাপায় মানে বুজি নাপালে বৰ বেয়া লাগে মানে এতিয়া সেয়া উপায় নাই যাব লাগিব তো সেয়া আৰু তো বাকী ওলাইছোঁ ভাওনা আছে ৰাংধালি গম পালে হাতিয়ে খোৱা তো মই গাইছোঁ হিৰণাক্ষ গাই থকা হিৰণাক্ষয়ে তো বাকী টীম হৈছে আমাৰ অৱতাৰ নাট্যগোষ্ঠী দল গোলাঘাট তো সেয়া আৰু যাবলৈ আছোঁ বাকী কোন কোন যাব কি কি যাব গোটেইখিনি দেখুৱাম কোনে কোনে কি কি লৈছে দেখুৱাম তো আজি আমাৰ ডেছ ভাণ্ডা আহিব ৰন্তুদা ডেছ মানে গুলি ডেছ তো ৰন্তুদা আহিব তাৰপিছত আমাৰ এতিয়া বৰ্তমান ভাতটো খাই লওঁ গাটো ধুই লওঁ গা ধোৱা নাই ভাতটো খাওঁ ভাতটো খাই পেলাই তো যাম আমি কি বুলি কয় হেৰিয়ত ৰাংধালি হাতে খোৱা তো এতিয়া বৰ্তমান যাম আমাৰ সীমান্ত ভাইটি যাব মূলত সি দেৱতা আৰু সন্ধ্যা গাইছে সন্ধ্যামুখৰ সন্ধ্যা গাইছে অকল তো তাহাঁতকল যাম সি ঘৰত ওলাই ৰখি আছে তো গাটো ধুই ভাতকেইটা খাই তো যাম আৰু ভাওনা ঘৰলৈ তো আহক আৰু আজি ভিডিঅ'টো ভৰি বিষতে আৰম্ভ কৰি পেলাওঁ আৰু সীমান্তডোখৰ পালোঁ আমাৰ গালকটা ভাইটি কি বুলি জোকাই মানুহে তোমাক গালকটা ভাইটি বুলি জোকাই নেকি তো ৰাইজ বাকী ওলাইছোঁ যাবলৈ সীমান্তডোখৰৰ পৰা তো সেই আৰু বৰ্তমান যাম এতিয়া আমি হাতীয়ে খোৱা কোনো ভাওনা গম পাওঁ ৰাংধালি অঁ পুৰণাগাঁৱত তো ৰাংধালিত ভাওনা গম পালেই তো ওলাইছোঁ আৰু একেবাৰে পাই লওঁগৈ আৰু তাত তাৰপিছতে বনাম আৰু নহ'লে বহুত দীঘল হৈছে আজিকালি ভিডিঅ'বোৰ বহুত লেণ্ডটো মানে বেছি বাঢ়ি গৈছে তো আজি অকণ শ্বৰ্টকৈ বনাম তো বাকী চাব আৰু ভাওনা ভিডিঅ' দিম বাৰু টেনশ্যন নল'ব আজি দিম নিশ্চয় দিম এ ফিউ মমেণ্টছ লেটাৰ অ' ৰাইজ তো পাই গ'লে বৰ্তমান নামঘৰ দেখিছে ৰাংধালি নামঘৰ তো ভাওনা হ'ব আজি ইয়াতে নিসিংহ মুৰাৰী ভাওনা আৰু মই হিৰণাক্ষ গম পালেই তো দেখিছে নামঘৰ চৌহদ এয়াৰে তো বাকী ছাইডত দেখিছে মেকআপ ৰুম তো যাওঁ বলক বৰ্তমান এতিয়া আমি মেকআপ ৰুমলৈ আৰু কোন কোন আহিছে আমি চাওঁগৈ বাকী চাই থাকিব পাৰোঁ আজ বৰ্তমান পাই গ'লো মেকআপ ৰুম বাকী আমাৰ পাদুমাই চাওঁ চাওঁ পাদুমাই মুখখন দেখুৱাই দিয়া কি আমাৰ সুশান্ত আছে সুশান্ত কি লক্ষী নে কাই ধৰোঁ লক্ষী তো এই আৰু সকলোবোৰ আছে আমাৰ দৰ্শক আজি দৰ্শক সীমান্ত কি কৈছা দেৱতা আৰু সন্ধ্যা আমাৰ যুগজিত এফালে ইন্দ্ৰ সুমন কি যাবি ডেছ আমাৰ ৰন্তুদা আছে দেখিছে ৰন্তু পাইছেহি অম্লান বিজয় তাৰপিছত সকলোবোৰ দেখিছে মেকআপ আৰম্ভ হ'ব আৰু অকণ টাইম আছে বাকী আজি ডেছ ৰন্তুদাৰ কমেণ্ট কওক তো ৰাইজ আজি এযোৰ পিন্ধিব লাগিব ডেছ তো ভালকৈ পিন্ধি দেখুৱাম বাৰু পিছত তৈয়াৰ ৰাইজ দেখিছে মেকআপ ৰুম পাইছোঁ এতিয়া চাহ তাহোন খাই লওঁ গৃহস্থই চাহ দিছে খাবলৈ তো চাহ তাহোন খাই মেলি আৰু বনাই থাকিম আৰু ভিডিঅ' চাই থাকিব আৰু বাকী ইনষ্টাগ্ৰামতো তলত আছে ফ'ল' এটা কৰি দিব আৰু চাই দিওঁ তো ৰাইজ আমাৰ খাদক এয়া এই খাদকে কি মূৰা পাখি ল'লে লগাই লৈছে নি ভাই কি খবৰ কোৱা চাওঁ চাওঁ এইফালে নকৰি কেনেকুৱা খবৰ আজি কাই ধুকা ভাওনা তুমি কাইয়া ধু মই গম পাইছো সেইকাৰণে তুমি মূৰা পাখি লগা পিছত লগাই আনিছা আমাৰ বৰ্তমান মেকআপ আৰম্ভ হৈ গ'ল আৰু আমাৰ পোৱালি সন্থা মাৰিছে এইফালে বাট্ৰ পাৰ্টি এই টেপেটা ঢেপেটা কি তোমাৰ নাম কি আছিলে সেই কি আছিলে তাৰ কি আছিলে তাৰ টেপেটা ও ৰ
Ah, poli hokol, ready? Ha? Ki kasa aji? Ki? Sahido, ha? Eh no hok sahido. Sahida hido ari toye ni. Ha? Ke nomor ro? Ek nomor 2 nomor. Ke nomor? Ek nomor. Ei, mora. Ki aja Dipendra? Iya. Ka lagot? তোমার গাল ও তো লালর পে দে নহত নহ হি নো লালর পে বটাই নো সইলে না যুগদার বিয়া বনিছে যুগদার হিসাবে বিয়া হবো আকবল লাল লাল কর হবে হি যুগদার যেটা বিয়া না পারে সকায় উল্টা ফলা বাজে বা হবে এরকম দুষ্ট হাহি নেকি হ্যাঁ লেটে হাহি বলে তো হাহি দে বলি গস হিস আগে মা জনিবাই তুমি বহুদিন কখিবুয়ে গাই আছা মো বহুদিন হনা কই গাই আছো যা আমি লগিছে বহুদিন গাই আছো দে ওকে আমা খাকরু খাকরু আজি একো বেলেকটা সৈত্য কি গাবা আমি মই দুটা দুটা কইম কি গাবা প্রথম কি গাবা সৈত্য তো মই সাসপেন্সত থও পুরা হ্যাঁ হে ভাগ কইছিল ন রাইজ আজি মহাকাল নহয় আকো আজি বেলেক হে লয়া আজি দুটা দুটা কইম রাইজ দুবাল সাসপেন্সত থাকো আপনারা লাগে নিশ্চয় মেকআপ দেখাম নাকি ব্ল্যাক টু ব্লক দুটা সাবো মানে মেকআপ দেখাম মানে না ও ইয়া মেকআপ নহয় হবো মাও দেখাই দিম ব বাকি সকলে মেকআপ সেকআপ চলি আছে আৰু আমাৰো মারিম তো রাইজ আৰু সকলো আছে দেখিছে বহি আছে আৰু একদম মেকআপ চলি আছে আৰু আমারও টাইম আছে মারিমগে এই আর রন্দু টাইম আছে আজি সকলে সকলে আমি বহি আছো আর আমার টাইম আইব আমি মেকআপ মাইম চাই দেখব আর বাহন যাব কিন্তু চাই দেখব সাই সকলে চুলি কাটি দেখো কি সাই সকলে চুলি কাটছে নি আমার আজি আয়রন ম্যান হুরফে লোহা আজি ব্রহ্মদেব মই এটা ভিডিও নাম গেলে মই কইছো না আজি তো ভিডিও কালিও কইছে কেন কো লাইছে তোমার ব্রহ্মা গায় আজি এ অনুভব বেলা অনুভব মজা ন ব্রহ্মা তো বেশি ভাল লাগে না তুমি সব কে একটা গালা আবো বাকি কি থাকিলে ছোৱালী থাকে তুমি গাবাই দিম মোৰ বিশ্বাস আছে তোমাৰ ওপৰতে দেই হ বাকী আমাৰ ফালে যে পাপৰ গিয়ে পুৰা মেকআপ আৰু ৰাইজ পাপৰ গিয়েকে মৰিয় কি মৰঙেই আমাৰ ভাওনা কম্পিটিশ্যনত ছেকেণ্ড বেষ্ট নাৰত পাবলৈ সক্ষম হ'ল বাকী আমাৰ কোলাইকণ কোলাইকণে হয়তো টকাই ছেকেণ্ড তো ছেকেণ্ড পাৰ্চ হৈছে আমাৰ কোলাইকণে পালে তাৰপিছত আমাৰ এইফালে ৰঞ্জু দাসৰ মেকআপ চলি আছে দেখিছে নাম খাবাল দে অ ৰঞ্জু দাদা মৰং কমছে মুখাত মুখাত পালে বেছ আমাৰ লাডেন লাডেন সোমাইছিলে ন মুখাত লাডেন চলাইছিলে বাকী আমাৰ এইফালে ৰেডি দত্ত ৰেডি ওলাবলৈ মেকআপ মাৰি পায় মানে হা বাকী এইফালে সুমন আছে আমাৰ সুমন বিজয় ৰেডি জয় জয় আমাৰ কলকাতা ভাইটি ৰেডি ন খাকরু রাইস আজি খাকরু দিছে গুটে জনি একদম বরুণ দেবতা আজি মই ইন্দ্র কইছ একো ইন্দ্র কোয়া না রে একো ইন্দ্র কোয়া না মুস না কাটলি রাম রাম আজি ইন্দ্র কইছ প্রথমবার বলে ইন্দ্র ফর ইন্দ্র ভালো ভালো তুমি আগলে কাইদু গাবা বলে আমি ভাবি আছো তো বর্তমান দেখিছে আমার জনি ভাই ৰিদীপ দত্তর মেকআপ হয়েছে মেকআপ মারিছে ৰঞ্জুদা রাইজ চাও না কি চালিয়া মেকআপ মারিছে আর যি ৰঞ্জুদা অকলে আইছে মানে ৰঞ্জুদা আজি ভাওনাতেই মানে মেকআপ মানে সব জিনিস গুছি গেল আজি ৰঞ্জুদা অকলে মেকআপ মারিছে অকলে নিহিঙ মাৰি ভাওনা মেকআপ মাৰি উলিয়াই দিছে তো বহুত ডাঙর কথা অকলে মারো আর মেকআপ তো চক না কি জুই মানে গুলি গুলি মানে মেকআপ তো ভাল হলে মানে ওলাইও মানে ভাওনাখন ওলাই ভালটা লাগে না কি কয় আর ভালটো লগাটো মেইন তো বাকী মোরও হয়ে গেল সেম টু সেম মেকআপ দেখিছে না একদম পুরা ককাই ভাই মানে হিরণ্যকশিপু খিবু আর হিরণ্যকশিপু ককাই ভাই সেম টু সেম মেকআপ মানে কি দুইটা সেম সেম মেকআপ হলে মানে ভাল লাগে আর ককাই ভাইটো তো কেনেকুয়া লাগছে রাইজ মেকআপটো বাকী ড্রেসেস পিন্ধিম বাৰু ড্রেসটো দেখুৱাম বাকী আজি আমাৰ উদীপ্ত আছে মহাকাল গম পালে তো উদীপ্তো মেকআপ চলি আছে বাকী আজি ভাওনা আমার এয়া মেইন মানুহ সুশান্ত শইকীয়া শইকীয়া দেব আমাৰ রেডি ভগবান বাকী আমার কোলাইকণ কোলাইকণক আজি বৰ বেলেগ সাংঘাতিক মেকআপ এটা হৈছে ৰাইজ দেখিছে নে আই চেলাৰি চক না তাৰ হ্যাঁ কোলাই কোলাই চকু চক বেয়া দিছে কোলাই হৈ হৈ কোলাই হৈ A few moments later. আজি বহুত দিনৰ মোৰ মা কোলাই আহমেদ আপোনালোকে উঠি থাকে কোলাই দিকে নোলহল মই এইটো কোলাই দিওঁ আছে ঘৰতে বাকী ক'ত আছা কেইদিন ভাওনা ক'ত মাৰি আছা আজি আছে ইয়াত কাইলৈ আছে গোলাঘাট কাইলৈ তিতাবৰ পৰহিলৈ কম্পিটিশ্যন আৰু 12 তাৰিখে আকৌ ইহঁতৰ লগতে আছে কিয় মোৰ নাম পইচাবোৰ কি কৰিছা হা পইচাবোৰ কি কৰিছা পইচাবোৰ হ্যাঁ ভায়া আমাৰ ধুনীয়া ল'ৰাটো এই শ্ৰেণী বয় শ্ৰেণী বয়
Nah, kira dong, kalau kira hobi apa? Baduli. Rumah nama kita Baduli nih. Baki papoy kita ini, ekon papoy di bulan saya katlo boleh. Modal modal tuh. Oh, to baki rice, mur desok. Desok na mukut sok golden golden black and golden. Moy belak bahal lagi black atau golden atau desok halen hoy. Mana belak kita feel lah mana. Mana kaya rasu kaya style tu aja ya. Kena kualis hey gunda gunda lesen rice. Hey, aje ranggar musa na belak. Tuh air rice ulang ke side go side go. Kalau baca party kudo apa? Mana kena kualis aja. Yo baca party. Kena kualis le. Ala gile, ha? Okay, like, comment, share, koi di bolo, no? Hey, thik ache. Bye bye. Ama aku poli hontha pai golu. Aku kuta kita kor gole. Moja moja. To sam mugi hone khoi dago. Ai, nam tu kore? Nam tu? Kisuwa. Aru tumar nam? Namaskar, nam se Nikhil Gogoi. Tumar? Oh. Ai. Yay, phale. Tumar? Eh, moza moza. Kute upa asa apa baca bodoh. Yo yo. Makanya kita langsung subscribe aja bodoh. Ah, subscribe aja bodoh. The next day. Nonton dining kan, lude. Nonton dining. Ken kau lese kau bodoh. Nonton dining. Tapi selalu nonton sofa aku nanti dekat sini bodoh. Eh, gorob pun asu deh. Gorob bos tuh kini pernah asu orang lah leh. Tuh nonton sofa. Kena kualis ya guys, komen tak kualis jangan boh. Tuh guys, kali bahana koi luge dekhi liya na bhoi obostha kena kua. Tuh aji aru bikhai se, bikh mana tamam choli ase. Tuh aji ako hero naikho ase, aji hero naikho ase. Aji bahana ase tiyogor. Tiyogor kot, hetu lastor kom bol jaute. Tuh aji ase Kokhipur godo, amar godo bhai. Dipangkor, to naora samar zengdu amar bitupon dotto dotto naora se. To bortoman jamitia titabor mane amar লগৰ আছে ভাইটি এটা কল্প বুলি কয় তো তাক লমগে তাক লৈ পলে একদম ডাইৰেক্ট গডঘৰ নবা বিতুপনঘৰ কাবাঘৰ জামৰ তাত মানে আমাৰ যোন আজি জোনে মেকআপ মাৰিব মানসে গাই লৈছে মানসক এটা আমি জামগে টিয়গলৈ তো আজি ড্ৰেছ ভাণ্ডাৰ আছে পিকুড়া পিকুড়াও নতুন নতুন মাল আছে আজি পিকুড়া নতুন ড্ৰেছ পিন্ধিমগে আজি তো মেকআপ দেখাম আজি মানস হাতে কি মানস হতুৱাই মেকআপটো মাৰিম বাৰু তো কেনেকুৱা হয় ক'ব বাকী আজি ভাওনা ভিডিঅ' আছে লাচলে চাব তো সেয়া আৰু বাকী কিমান হিয়নে খগা মোৰ অৱস্থা বেয়া হৈ গৈছে হিয়নে খগাই গাই তো সেয়া আৰু আহক আৰু আজি ভিডিঅ'টোৱে আৰম্ভ কৰি পেলাওঁ আৰু একেবাৰে ক'ত পাই বনাম ঠিক নাই আৰু আহক আহক চাই থাকক চাই থাকক চাই থাকক অ' বাকী ৰাইজ আহি পেলাই পাই গ'লে আমাৰ ভাই আমাৰ কল্প আজি কল্পক লগত লৈ লৈছোঁ আজি কল্পই ধুনীয়াকৈ ভিডিঅ' বনাই দিব তাৰ চেনেল এটা আছে নামটো কৈ দে অসমীয়া সংস্কৃতি তাতে আপজি আমাৰ ভিডিঅ' চাবলৈ পাব তো সাবস্ক্রাইব কৰি থব ভিডিঅ' পাই যাব তো বাকী আমি ভাগ গলো বৰ্তমান তিতাবৰ আৰু ঘৰ পা ওলাই হেপা তিতাব পালোহি একালমান পিন লৈছোঁ জেকেট আছে আপোনাৰ এইটো কিবা টুপি থকা তাৰপিছত এইটো আৰু এটা জেকেট এইটো তলত মানে আজি মানে পূৰা আৰু ৰাতি ঠাণ্ডা লাগে ন বৰ বেলেগ একদম কপনি উঠে তো এটা কথা ভাল হ'ল যোৱাৰ পৰাটো গদহৰ লগত যাব পাৰিম যে তো ইমান টেনশ্যন নাই মানে তিয়গলৈকে মানে আৰামত যাব পাৰিম আৰু খালি বাকীডোখৰহে অলপ দিগদাৰ হয় আৰু আহোঁতে এইডোখৰপৰা যোৱাৰ পৰা ঘৰলৈকে একদম কপনি ঠাণ্ডাত পাই যাম চুটুকা তো একেবাৰে যোৱাত পাই লওঁগৈ গদহৰ ঘৰ তাৰপিছত ভিডিঅ' বনাম চাই থাকিব একেবাৰে বিতুপনৰ ঘৰ পিছফালে আৰু লেটিন ওচৰতে ওলাইছোঁহি আৰু এইটো ওলোৱাই নাথনিবা তো ৰাইজ আহি পাই গ'লে আমি বিতুপনৰ ঘৰ তো এইফালে বিতুপনৰ ঘৰ ৰেডি হ'লগৈ আৰু বনাই বনাই বহুত দিনৰ পৰা বনাইছে আৰু ভিডিঅ'তে দেখি থকা আজি পাই গ'লোহি আইছে আৰু আমি এই বিতুপনৰ ঘৰ পাই গ'লোহি বৰ্তমান তাৰপিছত এতিয়া মানস আহিছে মানসৰ গাড়ীতে আমি গোটেই বিতুপন মই গদ আমি গোটেইকেইটা তিয়ক যাম তো বাকী এইটো ব্লগ নহ'ব লাগি গ'ল বাকী চাই থাকিব আৰু বাকী বিতুপনৰ সবাহ ওলালো এইটো বহিলে বিতুপন তাৰপিছত এইফালে আমাৰ গদ ভাই আছে গদ ভাই আজি কপিপু এই সমাজ কেনো মানস
One hour later, two rice, bike, guys, makeup, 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 makeup,
এনেকুৱা লাগিছে ৰাইজ মানে মেকআপ আনকোব আনকোব হৈ থাকে ভাল লাগে নেকি কয় ৰাতিপুৱা মানে ফেচবুকত ফটোখন দি ভাল লাগে আহ আজি হিৰণেক কয় এইটো মেকআপ দে আমুকে মাৰিছে তো আৰু ওলাইছে চাব চাব আৰু মেকআপ চেক কৰি আজৰি আমাৰ দত্ত ৰেডি হে ওলাবাই নেকি তুমি ৰাইজ দত্ত তিল লাগিছে নাচাওঁ তিল লৈ দেখুৱাই দিয়া ইছ ৰাম তিল লৈছে লোৱাই হয়নে হয় বাকী আৰু মেকআপ চেকআপ হৈছে বাকী এতিয়া ওলামগৈ আজি ভাওনা ভিডিঅ' দিম চাব আপোনালোকক বাকী চাই থাকিব আহি গ'ল এইফালে পোৱালি বাচ্চা পাৰ্টি আমাৰ ভাওনা চাবলৈ ভাওনা চাবিয়ে মানে আই বাকী আমাৰ কল্প আছে এইফালে ৰাইজ দেখিছে এইফালে মেকআপ চলি আছে আজি আমাৰ তেজ ভাণ্ডাৰ পিকুদা তো পিকুদা এইফালে মেকআপত লাগিছে ধুমধাম এইফালে গদৰ মেকআপ হৈ গ'ল মজা মজা তো গদৰ মেকআপ হৈ গ'ল আৰু টাইম আছে এতিয়া ওলাব সকলো তো ৰাইজ চাওক এতিয়া পিকুদাহঁতৰ ড্ৰেছ চাওক মুকুট চাওক এই গুলি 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 ৰাইজ কেনেকুৱা লাগিছে প্ৰথমটো ভাল লাগিছে নে এইটো ভাল লাগিছে কমেণ্ট এটা কৰি জনাব তো এই আৰু ৰেডি হৈছোঁ আৰু আজি মানে ভাওনা ভিডিঅ' দিম দেই এইখনৰ ভাওনা ভিডিঅ' দিম বাৰু জুই চিনটো দেখুৱাম আপোনালোকক বহুদিন জুই চিনটো দিয়া নাই ইউটিউবত তো আজি দিম জুই চিনটো চাব তো ৰেডি হৈছে আৰু ভাল লাগিছে নাই ভাল লাগিছে নাই ৰাইজ এই জুই জুই লাগিছেনে জুই লাগিছেনে ভাল লাগিছেনে বেয়া লাগিছে ৰাইজ সঁচাকৈ কমেণ্ট এটা কৰি জনাব দেই মানে জানিবলৈ মন যায় ভাল লাগিছেনে বেয়া লাগিছে তো আৰু আশীৰ্বাদ কৰিব ওলাওঁগৈ বাকী আজি কক্ষীপুৰ গম পালে আমাৰ কক্ষীপুৰ হৈছে গদভাই গদভাই তো সেয়া আৰু চাই থাকক কক্ষীপুৰ ৰেডি হা ঠাণ্ডা লাগিছে নে ৰাইজ মেকআপটো কেনে লাগিছে ক'ব পিকুদা মানচে মাৰিছে Thank you.
Oh!